Hello my friends, good morning. আজি মই ৰিভিউ কৰিম Godrej Eon Plus. ৰেটিং পোৱা হৈছে 3 ষ্টাৰ, পাৱাৰ সেভিং গাইডত আৰু ইলেক্ট্ৰিকেল কনজাম্পশ্যন আছে 261 ইউনিট পাৰ ইয়াৰ. তলৰ দুৱাৰখন খুলি চাওঁ. ইয়াত বহুত বস্তু ৰখা আছে. ইলুমিনেশ্যন, LED লাইট, কেমিকেলছ. এইটো একচুৱেলি অফিচত ব্যৱহাৰ কৰাৰ কাৰণে ৰখা হৈছে. কুইক এক্সেছ বক্স, ওপেন ক্লোজ, এনেকুৱা খোলা যাব. ওপৰৰ দুৱাৰখন খুলি চাওঁ. ইয়াত কোনো ধৰণৰ ইলুমিনেশ্যন নাই. ইয়াত জাষ্ট এইটো এটা সৰু বক্স আৰু ইয়াত পানীৰ বটলটো ৰাখিব পৰা যাব. আৰু ওপৰৰ ফালে ইয়াত টেম্পাৰেচাৰৰ কণ্ট্ৰলছ, মনচুন, স্প্ৰিং, উইণ্টাৰ, ছামাৰ. গডৰেজৰ বেজিং, লগতে আছে টোল ফ্ৰী নাম্বাৰ ছাৰ্ভিচৰ. 10 বছৰৰ ৱাৰেণ্টি পাব. ফ্ৰী ষ্টেবিলাইজাৰ, ছাইডত এনেকুৱা দেখি ডাবল ডোৰ ফ্ৰিজ, থ্যাংক ইউ.